নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ ইউটিউব চেনেললৈ পুনৰ তোমালোকক স্বাগতম জনাইছোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি লাষ্ট ভিডিঅ'টোত আমি অনুশীলনী 12.2ৰ 12 নম্বৰ সমস্যালৈকে সমাধান কৰিছিলোঁ। ছ' আজিৰ ক্লাছত আমি অনুশীলনী 12.2ৰ বাকী থকা সমস্যাকেইটা আমি সমাধান কৰিম। নমস্কাৰ সকলোকে, মোৰ গণিত বিষয়ৰ ইউটিউব চেনেল শূন্য দ্য মেথমেটিক্স কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। কুৱেশ্যন নম্বৰ 13 চোৱাকে সুধিছে, চিত্ৰ 12.14ত এই চিত্ৰৰ কথা কৈছে, দেখুওৱাৰ দৰে এখন ঘূৰ্ণীয়া টেবুল কভাৰৰ 6টা সমান নক্সা আছে। ঘূৰ্ণীয়া টেবুল কভাৰ 6টা সমান নক্সা আছে। যদি কভাৰটোৰ ব্যাসাৰ্ধ 28 চেণ্টিমিটাৰ হয়, তেন্তে প্ৰতি চেণ্টিমিটাৰ স্কুৱেৰত 0.35 টকা হাৰত নক্সাবোৰ তৈয়াৰ কৰা খৰচ নিৰ্ণয় কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰশ্নটোৰ পৰা আমি কি গম পালোঁ, আমাক এটা টেবুল কভাৰ দিয়া আছে যিটো আকৃতি ঘূৰ্ণীয়া অৰ্থাৎ বৃত্তাকাৰ। এটা বৃত্তাকাৰ আমাক টেবুল কভাৰ দিয়া আছে। তোমালোকে প্ৰশ্নচিত্ৰ পালাই, তথাপি ইয়াত সমস্যা সমাধানৰ কাৰণে ইয়াত আমি চিত্ৰটো আঁকি ল'লোঁ। ছ' এইটো এটা ধৰি লওঁ আমাৰ ঘূৰ্ণীয়া টেবুল কভাৰটো অৰ্থাৎ বৃত্তাকাৰ। তাৰপিছত আমাৰ প্ৰশ্নটো কি দিয়া আছে, যে সেই টেবুল কভাৰটোত তোমাৰ 6টা সমান আকাৰৰ নক্সা আছে। ছবিত দেখা পাইছে কিতাপত দিয়া প্ৰশ্ন, বা ইয়াত আমি আঁকি লৈছোঁ তোমাৰ ইয়াত। ছ' ৰেড কালাৰ দি দেখুওৱা হৈছে ইয়াত যে 6টা তোমাৰ সমান আকাৰৰ নক্সা দেখা পাইছেনে। এইটো এটা নক্সা, এইটো এটা নক্সা, এনেকুৱা কেইটা আছে, আমাৰ 6টা নক্সা আছে। ঠিক আছে, তাৰপিছত আমাক কি দিয়া আছে, এই বৃত্তাকাৰ যোনটো তোমাৰ টেবুল কভাৰ আছে তাৰ ব্যাসাৰ্ধ দিয়া আছে আমাৰ কিমান, 28 চেণ্টিমিটাৰ। ঠিক আছে, ইয়াৰ ব্যাসাৰ্ধ হ'ল আমাৰ কিমান, 28 চেণ্টিমিটাৰ। 28 চেণ্টিমিটাৰ এতিয়া আমাক উলিয়াব কি দিছে, আমাৰ প্ৰশ্নটো উলিয়াব দিছে যে ইয়াত 6টা যে নক্সা আছে, সেই নক্সা তৈয়াৰ কৰোঁতে কিমান খৰচ হ'ল। খৰচৰ হাৰ আমাক দিয়া আছে, খৰচৰ হাৰ আমাক কিমান দিয়া আছে, 0.35 টকা প্ৰতি বৰ্গ মিটাৰ, অৰ্থাৎ 1 চেণ্টিমিটাৰ স্কুৱাৰত খৰচ হয় তোমাৰ 0.35 টকা। এতিয়া এই নক্সা 6টা তৈয়াৰ কৰোঁতে কিমান খৰচ হ'ল আমাক, সেয়া আমাক উলিয়াব দিছে। ছ' এইখিনি বস্তু বুজি পালোঁ আমি নিশ্চয়। এতিয়া আমি সমাধানলৈ যাওঁ, কেনেকৈ সমাধান কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাক দিয়া আছে যে এই বৃত্তটোৰ ব্যাসাৰ্ধ কিমান, 28 চেণ্টিমিটাৰ, আৰু নক্সা সাজোতে তোমাৰ খৰচৰ হাৰ বা প্ৰতি বৰ্গ মিটাৰত খৰচ দিছে আমাক কিমান, 0.35 টকাকৈ। ছ' এই গোটেইখিনি নক্সা তৈয়াৰ কৰিবলৈ কিমান খৰচ লাগিব, তাৰ কাৰণে কি কৰিব লাগিব, আমাৰ এই 6টা যে নক্সা আছে, এই নক্সাৰ মুঠ কালি আমাৰ উলিয়াব লাগিব। যেতিয়া আমি নক্সাৰ মুঠ কালি পাই যাম, তেতিয়া আমি মুঠ খৰচ কিমান টকা খাই আমি উলিয়াই দিব পাৰোঁ। ঠিক আছে, এতিয়া আমি এই নক্সাবোৰৰ মুঠ কালি আমি কেনেকৈ উলিয়াম। চোৱা, ইয়াত 6টা নক্সা দিয়া আছে, আমাক প্ৰশ্নত উল্লেখ কৰিছে যে ইয়াত 6টা নক্সা তোমাৰ কি আছে, সমান আকৃতিৰ আছে। ঠিক আছে, গতিকে আমি একেলগে 6টা নক্সা কালি উলিয়াব কোনো প্ৰয়োজন নাই, বা আমি যিকোনো এটা নক্সা কালি উলিয়াম, বাকীকেইটাতো সমান এনেও হ'ব, কাৰণ গোটেইকেইটা আমাক সমান দিয়া আছে। চ' আমি যিকোনো এটা নক্সা কালি উলিয়াম। ঠিক আছে, আমি ধৰি ল'লোঁ এই নক্সাটো কালি, প্ৰথম নক্সাটো কালি উলিয়াম। এতিয়া নক্সা কালি উলিয়াম মানে কি, আমিতো জ্যামিতিত বা বৃত্তত তেনেকুৱা শব্দ পোৱা নাই যে নক্সা কালি কিবা সূত্ৰ আছে। গতিকে নিশ্চয় ইয়াত বৃত্ত ৰিলেটেড কিবা এটা টাৰ্মছত কনভাৰ্ট কৰিব লাগিব, বুজিব লাগিব, তেতিয়াহে আমি কালি উলিয়াব পাৰিম। এতিয়া চাওঁ এই নক্সাটো কি আকৃতি হয়, তোমাৰ নিশ্চয় চকুত পৰিব লাগিব এইটো কি আকৃতি হয়, তথাপিও মই এক্সপ্লেইন কৰিছোঁ। চোৱা, ইয়াত এইটো এটা বৃত্ত আমাক দিয়া আছে, ইয়াক আমি জিয়া বুলি ক'ব পাৰি, হয়নে, ইয়াৰ কি বুলি ক'ব পাৰি, আমি জিয়া, আৰু এইটো হ'ল তোমাৰ বৃত্ত চাপ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিয়া আৰু চাপৰ মাজৰ অংশক আমি কি বুলি জানো, বৃত্ত খণ্ড। গতিকে আমি ক'ব পাৰোঁ যে এই নক্সাটো এটা কি আকৃতি আছে আমাৰ, ইয়াত বৃত্তখণ্ড, অৰ্থাৎ গোটেইকেইটা নক্সা কি আকৃতি আছে, আমাৰ বৃত্তখণ্ড। গতিকে আমি যদি বৃত্তখণ্ড কালি উলিয়াই দিওঁ, দেট মিনছ আমি কাৰ কালি উলিয়ালোঁ, নক্সাৰ কালি উলিয়ালোঁ। আমি এটা উলিয়াই পিছত 6 মাল্টিপ্লাই কৰি দিলে 6টা কালি পাই যাম। ঠিক আছে, গতিকে আমি নক্সা তৈয়াৰ কৰোঁতে কিমান খৰচ হ'ল, তাৰ কাৰণে আমি উলিয়াব লাগিব কি, নক্সাৰ কালি, দেট মিনছ আমি উলিয়াম বৃত্তখণ্ড কালি, এই বৃত্তখণ্ডটো কালি আমি প্ৰথমতে উলিয়াই লওঁ, তাৰপিছত বাকীখিনি আমি কাম কৰি দিওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তেতিয়া বৃত্তখণ্ড কালি কেনেকৈ উলিয়াব তাৰ সূত্ৰ আমি শিকি থৈছোঁ, নহয় জানো। গতিকে বৃত্তখণ্ড কালি উলিয়াবৰ কাৰণে আমাৰ কি জানিব লাগিব, আৰু বৃত্ত কলে হওক, তাৰ কাৰণে প্ৰাথমিক আমাৰ কি জানিব লাগিব, এই বৃত্তটোৰ ব্যাসাৰ্ধ যিটো আমাক দি আছে 28 চেণ্টিমিটাৰ। তাৰপিছত জানিব লাগিব আমাৰ এই তোমাৰ বৃত্তখণ্ডটোৱে কেন্দ্ৰত উৎপন্ন কৰা কোণৰ মান থিতা, সেইটো কিন্তু আমাক দিয়া নাই। চ' আমাৰ এইটো উলিয়াই ল'ব লাগিব যে থিতাৰ মান আমাৰ কিমান হয়। ঠিক আছে, চোৱা থিতাৰ মান কিমান হ'ব। ছ' এইটো যদি তোমাৰ বৃত্তখণ্ড হয়, এইটো তোমাৰ এই জিয়াৰ মনটোতে যদি আমি সংযোগ কৰি দিওঁ, তেতিয়া এই তোমাৰ জিয়াডাল যিটো কোণ উৎপন্ন কৰোঁ সেয়া হ'ব থিতা। থিতাৰ মানটো আমি উলিয়াই ল'ম বাৰু কিমান হয়। ছ' এইটো আমি কেনেকৈ উলিয়াব লাগে আমি আগতে শিকিছোঁ, ইয়াতো কৰিম। ঠিক আছে, আমি এটা এটাকৈ লিখি লওঁ। চ' প্ৰথমতে লিখিম আমাক কি দিয়া আছে, আমাৰ প্ৰথমতে ব্যাসাৰ্ধ দিয়া আছে কিমান, 28 চেণ্টিমিটাৰ। ঠিক আছে, থিতাৰ মান উলিয়াওঁ কি হ'ব, চোৱা কেনেকৈ উলিয়াম।
সো ইয়াত মৰম ছাত্ৰীসকল চাবা তোমালোকে ইয়াত নক্সা কেইটা আছে তোমাৰ ছটা আছে আৰু সমান আকাৰৰ নক্সা আছে বুলি কৈছে সো গোটেইকেইটা যদি সংযোগ কৰি দিয়ে এনেকুৱাকে সো মোট আমি ইয়াত কেইটা দেখাৰ্থ পাম আমি ছটা সো যিহেতু নক্সাবোৰ তোমাৰ সমান গতিকে আমি ক'ব পাৰোঁ প্ৰতিটো নক্সাই কেন্দ্ৰত উৎপন্ন কৰা কোনখিনি হ'ব তোমাৰ সমান হ'বনে কাৰণ আমাৰ গোটেইকেইটা নক্সা তোমাৰ সমান আছে গতিকে প্ৰতিটো নক্সাই তোমাৰ কি কৰিব কেন্দ্ৰত সমান উৎপন্ন কৰিব এতিয়া চোৱা ইয়াত নক্সা কেইটা আছে তোমাৰ ছটা আছে এক দুই তিনি চাৰি পাঁচ ছয় অ'কে চ' প্ৰতিটো নক্সা কেন্দ্ৰত উৎপন্ন কৰিব কোন সমান চ' আমি জানো কেন্দ্ৰত মুঠ কিমান ডিগ্ৰী কোন থাকে 360 কেইটা ভাগ হ'ব সমান ভাগ হ'ব ছিক্স গতিকে থিটাৰ মান হ'ব আমাৰ কিমান 360 বাই ছিক্স ডেট ইজ কিমান ডিগ্ৰী পালোঁ আমি 60 ডিগ্ৰী থিটাৰ মান আমি পাই দিলোঁ এতিয়া আমাৰ যি প্ৰয়োজন তাকে আমি সহজতে সূত্ৰ প্ৰয়োগ কৰি উলিয়াই দিব পাৰোঁ অ'কে চ' এতিয়া কি উলিয়াম নক্সাকালি এটা নক্সাকালি উলিয়াম চ' যিহেতু আমি সূত্ৰ প্ৰয়োগ কৰিম ইয়াক আমি এ আৰু বি নাম দিলোঁ আৰু কেন্দ্ৰটোক আমি অ' দি লওঁ কাৰণ বৃত্তখণ্ড কালি উলিয়াব যাওঁতে আমি ত্ৰিভুজৰ কালিটো আমাৰ মাইনাছ কৰিবলৈ সূত্ৰত পাইছোঁ আমি বৃত্তখণ্ড কালি মানে কি এই বৃত্তকলাটো কালি মাইনাছ ত্ৰিভুজ ৱাই বি কালি অ'কে চ' এটাকে আমি এটা বুলি লিখিলোঁ দেই এটা নক্সাৰ কালি চ' ইয়াৰ কাৰণে আমি কাৰ সূত্ৰ ব্যৱহাৰ কৰিম বৃত্তখণ্ড কালি চ' কি হ'ব থিটা বাই 360 ইনটু পাই আৰ স্কুৱেৰ মাইনাছ কালি ত্ৰিভুজ ৱাই বি অ'কে চ' এতিয়া চিম্প্লিফিকেশ্যন মান বহুৱাই দিওঁ আমি থিটাৰ মান দিয়া আছে আমাক 60 ডিগ্ৰী ইয়াত হ'ল আমাৰ 360 পাই মানে আমাক ল'ব দিছে 3.14 চৰি 3.14 দিয়া নাই মানে 22/7 ল'ব পাৰিম 22/7 আৰু কিন্তু কিমান 28 দুবাৰ হ'ব মাইনাছ ত্ৰিভুজ ৱাই বি কালি এই ত্ৰিভুজৰ কালিটো কি হ'ব চ' আমি থিটাৰ মান কিমান ক'লোঁ জাষ্ট 60 তোমালোকে আগতেও সমস্যাবোৰ সমাধান কৰোঁতে শিকাইছিলোঁ যেতিয়া কেন্দ্ৰত 60 ডিগ্ৰী কোন উৎপন্ন কৰে তেতিয়া এই ত্ৰিভুজটো কি ত্ৰিভুজ হৈ যায় জানো আমি এই ত্ৰিভুজটো হৈ যায় আমাৰ সমবাহু ত্ৰিভুজ 90 ডিগ্ৰী হ'লে এয়া ভূমি হ'ব আনটো উন্নতি হ'ব তেনেকুৱা কৰিছিলোঁ নহয় জানো চিন্স ইয়াত 60 ডিগ্ৰী কোন উৎপন্ন কৰিছে গতিকে ও এ বি ত্ৰিভুজটো কি হ'ব তোমাৰ সমবাহু কাৰণ এই দুটা কোনো তোমাৰ 60-60 হ'ব বাহু দুটা যিহেতু সমান আছে এইখিনি আমি আগত আলোচনা কৰিছিলোঁ আগৰ ভিডিঅ'বোৰ চাই ল'ব যদি কিবা প্ৰব্লেম আছে চ' যি কি নহওক ও এ বি ত্ৰিভুজটো আমি কি পালোঁ সমবাহু ত্ৰিভুজ চ' সমবাহু ত্ৰিভুজৰ কালি সূত্ৰ জানো সেই হ'ল আমাৰ ৰুট 3/4 বাহু স্কুৱেৰ চ' কি হ'ব ৰুট 3/4 ইয়াত বাহু এডাল বাহু লৈ লওঁ নেকি ও এ স্কুৱেৰ অ'কে এতিয়া আমি জাষ্ট চিম্প্লিফিকেশ্যন কৰি গৈ থাকিম 0-0 কাট গ'ল 6-1 যা 6-6 যা ইয়াত দুইৰে কাটিলে যাব 3বাৰ ইয়াত দুইৰে কাটিলে যাব 11 বাৰ অ'কে 7/22 যাব আমাৰ কিমান 4 টাইমছ এতিয়া চোৱা ইয়াত মাল্টিপ্লাই হ'ব 11-4 আৰু 28 চ' 11-4 আৰু 28 মাল্টিপ্লাই কৰিলে আমি পাম 1-2-3-2 ঠিক আছে ডিভাইডেড বাই 3 মাইনাছ প্ৰশ্ন চাব তোমালোকে ৰুট 3 মানে আমাক ল'ব দিছে কেতিয়াবা দি দিছে সেয়া ল'ব দিছে আমাক 1.7 ডিভাইডেড বাই 4 ইনটু বাহু স্কুৱেৰ অ' এ ছবি চোৱা অ' এ এয়া মানে আমাৰ বেখাৰ্ধ কিমান দি আছে 28 চ' 28 ইনটু 28 ফোৰে কাটি দিয়া 7 যা ইকুৱেল 3 হৰণ কৰি দিয়া 4 টাইমছ 1 টাইমছ 0 টাইমছ 6 টাইমছ আকৌ 6 হ'ব দিয়া 6-7 লিখি দিব পাৰি 6-6-6 হৈ থাকিব চ' আমি 6-7 লিখি দিলোঁ মাইনাছ এতিয়া মাল্টিপ্লাই কৰিব লাগিব আমাৰ 1.7-7 আৰু 28 এই গোটেইকেইটা মাল্টিপ্লাই কৰিলে পাব আমি 3-3-3.2 ঠিক আছে চ' ডেচিমেলৰ পিছত দুটা সংখ্যা আছে চ' ইয়াত আমি দুটা অংক আছে ইয়াতো আমি দুটা অংক দিলে ইয়াত কি দিব পাৰোঁ আমি 0 দিব পাৰোঁ অ'কে 6-2 হ'ব আমাৰ কিমান 4 10-3 মানে হ'ব 7 10-3 হ'ব কিমান 7 77.47 চেণ্টিমিটাৰ স্কুৱেৰ আমি ইয়াত কি পালোঁ এটা নক্সাৰ কালি কিমান পালোঁ আমি 77.47 চেণ্টিমিটাৰ স্কুৱেৰ অৰ্থাৎ বৃত্তখণ্ড কালি এইখিনি নিশ্চয় বুজি পালোঁ অ'কে নেক্সট এতিয়া আমি ছটা নক্সাৰ কালি উঠাম গোটেইকেইটা নক্সাৰ কালি সমান দি আছে গতিকে ছটা নক্সাৰ কালি কি হ'ব এই মানটোৰ লগত আমি 6 মাল্টিপ্লাই কৰিম ঠিক আছে এতিয়া ছটা নক্সাৰ কালি গতিকে ছটা নক্সাৰ মুঠ কালি ইকুৱেল টু 6 ইনটু এটা নক্সা যিমান পাইছিলোঁ আমি চিম্পল কথা এইটো 77.47
47 centimeters. That is multiply by 6, 7, 42, 34, 6, 4, 24, 4, 28. 6, 7, 42 and 2 over 44. 6, 7, 42 and 4 over 46 centimeter square. আমি ছটা নকশা কালি পালো সিক্স সরি ফোর সিক্সটি ফোর পয়েন্ট এইট টু সেন্টিমিটার স্কোয়ার ওকে নকশা কালি পালো এতিয়া লাগিব আমার খরচ এতিয়া আমি মুঠ খরচ উলিয়ে দিম মুঠ খরচ আমি কেনেকে উলিয়াম আমাক ওয়ান সেন্টিমিটার স্কোয়ার কারণে দিছিল আমার পয়েন্ট থ্রি ফাইভ টাকা গতিকে ইয়ার কারণে কি করিম সিম্পলি মাল্টিপ্লাই করে দিম খরচ করে দিয়ে জানাই তোমালোকে ফোর সিক্স ফোর পয়েন্ট এইট টু ইন্টু পয়েন্ট থ্রি ফাইভ টাকা ওকে সো মাল্টিপ্লাই করলে আমি পাও 62.68 আর ব্যাসার্ধযুক্ত এটা বৃত্তৰ পি ডিগ্রি কোণৰ এটা বৃত্তকলাৰ কালি এটা বৃত্ত দিয়া আছে যাৰ ব্যাসার্ধ হ'ল আৰ কেপিটেল আৰ জেনেৰেলি স্মল লেটাৰ আৰ লিখোঁ আৰু তোমাৰ কেন্দ্ৰত উৎপন্ন কৰা কোণ দিয়া আছে পি থিটাৰ মান সেই বৃত্তকলাৰটো কালি কিমান হ'ব চ' ইয়াৰ কাৰণে আমি সূত্ৰ জানো চ' কোনটো অপশ্যন শুদ্ধ হ'ব সেইটো আমাক বিচাৰি উলিয়াব দিছে ঠিক আছে আমি প্ৰশ্নটোৰ পৰা গম পালোঁ যে প্ৰশ্ন আমাক অপশ্যনেল মাল্টিপল চইছ কুৱেশ্যন দিয়া আছে একদম চিম্পল প্ৰশ্ন আমাক কি দিছে এটা বৃত্তৰ ব্যাসার্ধ দিয়া আছে আমাক কিমান আৰ আৰু কেন্দ্ৰত উৎপন্ন কৰা কোণ পি জেনেৰেলি যিটো আমাক স্মল লেটাৰ আৰ দিয়া থাকে যিটো আমাক স্মল লেটাৰ আৰ এইটো আমাক কিমান দিয়া থাকে থিটা কিন্তু এইবাৰ আমাক কি দিলে যে তোমাৰ ব্যাসাৰ্ধ কিমান দিছে আৰ আৰু তোমাৰ কেন্দ্ৰত উৎপন্ন কৰা কোণ কি দিছে আমাৰ পি অ'কে এতিয়া আমাক নিৰ্ণয় কৰিব দিছে যে সেই বৃত্তটোৰ বৃত্তকলাৰ কালি কি হ'ব আমি কি জানো যে যেতিয়া ব্যাসাৰ্ধ আৰ আৰু তোমাৰ কেন্দ্ৰত উৎপন্ন কৰা কোণ থিটা থাকে তেতিয়া বৃত্তৰ বৃত্তকলাৰ কালি হয় থিটা হয় থ্ৰী ছিক্সটি কিন্তু পাই আৰ স্কোৱাৰ সো ইয়ার কারণে কি হবো আমি সিম্পল চাই লব থিটা জায়গা আছে পি বাই থ্রি সিক্সটি ইন্টু বাই আর স্কোয়ার সো এইটো যোনটো অপশন আছে সেইটো এনসার হবো ওকে থিটার জায়গা আছে পি আর স্মল লেটার আর লিখো জেনারেলি ব্যাখ্যাটো ইয়াত আমার ক্যাপিটাল লেটার দিয়েছে কোনো কথা নাই সো এইটো হবো আমার শুদ্ধ উত্তর এটা আমি চাব লাগিব অপশন কোনটো শুদ্ধ হয় সো নাম্বার ওয়ান অপশনটো দিয়ে আছে আমার পি বাই ওয়ান এইটটি ইন্টু টু পাই আর পি বাই ওয়ান এইটটি ইন্টু টু পাই এইটো হবই নয় নাম্বার ওয়ান এ অপশন শুদ্ধ নহয় নাম্বার টু অপশন কি দিয়ে আছে আমার পি বাই ওয়ান এইটটি ইন্টু পায়ার স্কোয়ার পি বাই ওয়ান এইটটি ইন্টু পায়ার স্কোয়ার ইয়াত ওয়ান এইটটি দিয়ে আছে শুদ্ধ নহব কারণ ইয়াত কিমান হব লাগে আমার থ্রি সিক্সটি হব লাগে শুদ্ধ হব না অবভিয়াসলি শুদ্ধ নয় নাম্বার টু অপশনটো আমি লিখে দিছো নাম্বার ওয়ান অপশনটো আমাক দিয়ে আছে পি বাই ওয়ান এইটটি ইন্টু টু পায়ার নাম্বার টু দিয়ে আছে আমাক পি বাই ওয়ান এইটটি ইন্টু পায়ার স্কোয়ার গোটেখিনি ঠিকই আছে ইয়াত থ্রি সিক্সটি ইন্টু ইয়াত কিমান দিয়ে আছে ওয়ান এইটটি শুদ্ধ নহব নাম্বার থ্রি অপশন দিয়ে আছে আমার পি বাই থ্রি সিক্সটি ইন্টু টু পায়ার পি বাই থ্রি সিক্সটি ইন্টু পায়ার স্কোয়ার হব লাগে ইয়াত কেজি টু পায়ার শুদ্ধ হব না এটা শুদ্ধ নহয় ঠিক আছে যে এটা অপশন বাকি আছে আমি কি গম পালো এটাও ভুল এটাও ভুল এটাও নহয় লাস্ট অপশনটোলৈ যাওঁ সেইটো আমাক কিমান দিয়ে আছে পি বাই সেভেন টুৱেণ্টি ইন্টু টু পাই আৰ স্কুৱেৰ এইটো কেপিটেল আৰ হ'ব লাগিছিল অ'কে এতিয়া চাওঁ এইটো শুদ্ধ হয়নে নহয় পি বাই থ্ৰী ছিক্সটি হ'ব লাগে ইয়াত কিমান দিছে পি বাই সেভেন টুৱেণ্টি নিয়মতে শুদ্ধ হ'ব নালাগে ইন্টু পাই আৰ স্কুৱেৰ ইয়াত দিছে কি টু পাই আৰ স্কুৱেৰ ইয়াত অকণ ছিম্প্লিফিকেশ্যন কৰিব পাৰি নহয় জানো টুৰে যেতিয়া মই সেভেন টুৱেণ্টি কাটি দিম কিমান পাম মই থ্ৰী ছিক্সটি পাম সো আলটিমেটলি কি হৈ গ'ল পি বাই থ্ৰী ছিক্সটি ইন্টু পাই আৰ স্কোৱাৰ আপুনি মিলিল নে আমাৰ পি বাই থ্ৰী ছিক্সটি ইন্টু কিমান আমাৰ পাই আৰ স্কোৱাৰ পি বাই থ্ৰী ছিক্সটি ইন্টু পাই আৰ স্কোৱাৰ তাৰমানে আল্টিমেটলি এইটো শুদ্ধ অপশ্যন চ' এনচাৰটো আমি কি পালোঁ ডি অপশ্যন মই ইয়াত ওৱান টু থ্ৰী ফ'ৰ লিখিছোঁ এইটো এ বি চি ডি হ'ব লাগিছিল যি কি নহওক ডি অপশ্যনটো আমাৰ শুদ্ধ যে পি বাই ছেভেন টুৱেণ্টি ইন্টু টু পাই আৰ স্কোৱাৰ অ'কে এইটো একদম ইজি এনেকুৱা প্ৰশ্ন দি থাকে পৰীক্ষাত মাল্টিপল চইছ কুৱেশ্যন হ'বনে চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল বৃত্ত সম্বন্ধীয় কালি আমাৰ এইখিনিতে অন্ত পৰিল পিছত আৰু এটা অনুশীলনী আছে যদিও আমাক এই বছৰ তোমাৰ কৰোণা মহামাৰীৰ কাৰণে যিহেতু বিদ্যালয় বন্ধ আছিল এইখিনিলৈকে আমাক পঢ়িব দিছে পিছৰখিনি আমাক এই বছৰৰ কাৰণে নালাগে ঠিক আছে চ' ইয়াতে আমাৰ বৃত্ত সম্বন্ধীয় কালি অন্ত পৰিল